श्रीनगर विद्यालय सोमाय भयंकर आक्रमण सन्त्रासबादीर गुलियाई हत्या दुई शिक्षकक। जम्मू काश्मीरत अब्याहत सन्त्रासबादीर कार्यकलाप। বৃহস্পতিবাৰে সন্ত্ৰাসবাদী আক্ৰমণৰ লক্ষ্য কৰি ললে এখন চৰকাৰী বিদ্যালয়ৰ শিক্ষকক। ঈদগাহ সংগম এলেকাৰ গভৰ্ণমেণ্ট হাইস্কুলত সন্ত্ৰাসবাদীৰ গুলীচালনা। গুলিয়াই হত্যা বিদ্যালয়খনৰ অধ্যক্ষ আৰু শিক্ষকক। বৃহস্পতিবাৰে পুৱা 11 বজাত বিদ্যালয়ত প্ৰৱেশ কৰি অধ্যক্ষ সুপিন্দৰ কৌৰ আৰু শিক্ষক দীপক চন্দ্ৰৰ ওপৰত গুলীচালনা কৰে। আঘাতপ্ৰাপ্ত অৱস্থাত দুয়োকে হাস্পতাললৈ লৈ যোৱা হয় যদিও পৰৱৰ্তী সময়ত মৃত্যু হয় দুয়োগৰাকী লোকৰ। ঘটনা সংঘটিত হোৱাৰ পাছতেই সেনাই আৰম্ভ কৰে তদন্ত অভিযান। ৰাজ্যখনৰ প্ৰাক্তন মুখ্যমন্ত্ৰীয়ে এই ঘটনাৰ শোক প্ৰকাশ কৰে। উল্লেখ্য যে বিগত দিনকেইটাত দীৰ্ঘ জনসাধাৰণক আক্ৰমণৰ লক্ষ্য কৰি লৈছে সন্ত্ৰাসবাদীৰ দলে। বিগত 5 দিনত সন্ত্ৰাসবাদীয়ে হত্যা কৰিছে 7 জনক। এই বৰ্ষত এতিয়ালৈ মুঠ 25 জন লোকক হত্যা কৰিছে সন্ত্ৰাসবাদীয়ে। दरिंदगी दहशत और दहशत का एक मेल है जिसमें बिल्कुल बेगुनाह जो लोग हैं जो समाज की सेवा में लगे हैं जिनका किसी से कोई लेना देना नहीं है उनको टारगेट किया जा रहा है। ये दहशत का माहौल पैदा करने के निशाने से इस तरह की कार्रवाई जो है और रंग देने के लिए ऐसी किलिंग्स को ताकि आपसी भाईचारा जो जहाँ पर कश्मीर में आपस में लोगों का है। नेशनल डेस्क, ईशा न्यूज़।